আপোনালোকে কি কৰি আছে? আমি ককাহঁতৰ ঘৰলৈ যাব পৰা নাই লকডাউনত, সেইকাৰণে আমি পথাৰলৈ ওলাই আহিছোঁ। তেনেহ'লে ব'লক আমাৰ কাজুক চাব নেকি। কাজু ক'বা দেই। হাই গাইজ, এয়া চাই লওক। আৰু ব'লক এয়া আমি পথাৰলৈ ওলাই আহিছোঁ। আপোনালোকে দেখিছেই ককাহঁতৰ ঘৰলৈ যাব পৰা নাই লকডাউনত, সেইকাৰণে আৰু ইয়ালৈ ওলাই আহিছোঁ পথাৰলৈ। আৰু কি কৰিব আৰু, এয়া এইফালে আমাৰ কাজু গৈ আছে। আপোনালোকে দেখিছেই কাজু, দেখিছে আপোনালোকে কিমান ধুনীয়া ৰাস্তাত গৈ আছো মই। এইখিনিতে মই অকণমান ৰখিলোঁ, দেখিছে বলক গৈ থাকক, বলক আজি গৈ থাকা। এই আমাৰ কাজু, হাই গাইজ, বলক হাই গাইজ। সেইফালে আৰু নাযাওঁ, আমি ককাহঁতৰ ঘৰলৈ যাব পৰা নাই, সেইকাৰণে আমি এইটো কাজু। হাই ফ্ৰেণ্ডছ বুলি কৈ দিয়া। আৰু কি কৰি আছে, কেন লাগিল আমাৰ ভিডিঅ'টো? যদিহে ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তলত যে বিকেনটো দিয়া আছে সেইটো দবাই দিলে আমাৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। আজিলৈ বাই বাই।